নমস্কার ওয়েলকাম ব্যাক টু মাই ইউটিউব চেনল ভবস ক্লিক্স অষ্টম শ্রেণীর ছাত্র ছাত্রী অল অনী সিক্স সির এই যে দুই নম্বর আছে হরণ পদ্ধতি বর্গমূল নির্ণয় করা তাৰে আট নম্বর তো তোমালকে কৈছা সো আজি আট নম্বর লো বাবে বাকি এই চ্যাপ্টাৰৰ ভিতরে আগতে দিয়া আছে যদি কোনো তো এই ভিডিও ডেসক্রিপশনত লিংকটো পাবা তাৰ তুমি বাকি অংকখিনি খানি চাব পাৰিবা তো আহা আজের আমি আৰম্ভ কৰো তো হৰণ পদ্ধতিৰে আমি বৰ্গমূল নিৰ্ণয় কৰিবলৈ কি কৰিব লাগিব এই সোঁফালৰ পৰা আমি ধৰা এনেকৈ জৰা হিচাপে লৈ আহিম এনেকৈ জৰা হিচাপে লৈ আহিলোঁ গতিকে কিমান হ'ল আমাৰ এক দুই তিনি আৰু এইটো অকল এটা তো এতিয়া প্ৰথম কথা হ'ল এইটো যিহেতু ছিংগল নাম্বাৰ আমাৰ ৰৈ গ'ল গতিকে আমি কি কৰিম ইয়াত এনেকুৱা এটা এটা সংখ্যা ইয়াত মানে বহাম যিটো সংখ্যা ইয়াত বঢ়ালে সেই সংখ্যাটো আমি ইয়াতো বহাব লাগিব গতি এই দুটা সংখ্যার পূরণ ফল দুই হব লাগিব অথবা দুইগুলি সরু হব লাগিব গতি আমি নিশ্চয় ইয়াত এক বহাম এক বহালে আমার কি হব ই এক বহিব গে এক এক গুণ কি হল এক হল তো দুইপরা এক গলে আমার কি থাকে এক থাকে এই জরা যদি আসে আমার টু সেভেন এই তো ইয়াত নামি আছে হয়ে গেল ইয়ালেক তারপি এই পিছা এইপিনে কি হয় আকৌ ইয়াৰ দুগুণ আমি ইয়াত ল'ব লাগে গতিকে ইয়াৰ দুগুণ কি হ'ব এক দুগুণ দুই ওৱান পূৰণ টু হয়নে গতিকে দুই আৰু আগতো নিচিনা ইয়াতো আমি এনেকুৱা এটা অংক বহুৱাম যিটো অংক বহুৱালে সেই অংকটো ওপৰতো যে বহিব আৰু কি হ'ব লাগিব সেই অংকটো আৰু এই সংখ্যাটো পূৰণ কৰিলে আমাৰ কি হ'ব এশ সাতাইছ হ'ব লাগিব বা এশ সাতাইছত কৰি সৰু হ'ব লাগিব কিন্তু এশ এশ সাতাইছত কৰি আমাৰ ডাঙৰ হ'ব নালাগিব গতিকে আমি ইয়াত কি বহালে আমি এশ সাতাইছৰ সমান মানে মান পাম সেইটো আমি নিজে ভাবি উলিয়াব লাগিব গতিকে ইয়াত যদি আমি ধৰা পাঁচ বহাই দিওঁ তেতিয়াহ'লে কি হ'ব ইয়াতো পাঁচ বহিব গতিকে পাঁচ বহিলে কি হ'ব পাঁচ পাঁচগুণ পঁচিছ পাঁচ দুগুণ দহ আপুত দুই আছিলে বাৰ গতিকে এশ পঁচিছ হয় গতিকে আমি ইয়াত কি বহাম পাঁচ বহাম ইয়াত পাঁচ বহাৰ লগে লগে আমি কি এটা পাছ বহাইছোঁ এনে ইয়াত পাছ বহাৰ কাৰণেহে ইয়াত পাছবঢ়াই দেই ইয়াত পাছবঢ়াৰ কাৰণে ইয়াত পাছ নহয় কিন্তু পঁচিছ হ'ল তে পঁচিছ পাঁচ গুণ কিমান হ'ব এইটো আৰু এইটো পূৰণ কৰিব লাগে তাৰপিছত এশ পঁচিছ এইবাৰ চাবা এইটো বেক কৰি দিয়া এশ সাতাইছৰ পৰা আমি এশ পঁচিছ বেগ কৰিলে আমি কি পাম দুই পাম নামি আহিব এই জোৰাটো আৰু ইয়াত কি হ'ব এতিয়া চোৱা আমি একৰ দুগুণ লৈছিলোঁ দুই এতিয়া পাছৰ দুগুণ আমি ল'ব লাগিব ইয়াত দহ হ'ব কিন্তু ইয়াত আমাৰ এইটো সংখ্যাটো কি আছে দুই আছে আৰু পাছৰ দুগুণ লোৱাৰ লগে লগে আমাৰ কি হয় দহ হয় দহটোতো আমি এনেকৈ বহাই হ'ব নোৱাৰোঁ গতিকে আমি কি কৰিম দহ হোৱাৰ লগে লগে আমাৰ কি হ'ব একটো কোনফালে আহিব বাৰফালে আহিব গতিকে আমাৰ প্ৰথমতে কি হ'ব দুই গুচি কি হ'ব এইটো তিনি হ'ব আৰু দহৰ শূন্যটো ইয়াতে বহিব এতিয়া লক্ষ্য কৰা আমি ইয়াত আৰু এটা সংখ্যা বহাব আছে কাৰণ যিটো সংখ্যা আমি ইয়াত বহাম সেই সংখ্যাটো আমি ইয়াতো বহুৱাব লাগিব কিন্তু চোৱা ইয়াত যদি আমি এটা সংখ্যা বহুৱাই দিওঁ এতিয়া তেতিয়াহ'লে ই অলৰেডি কি হ'ব দুশ দহত মানে দুশ দহত কৰি আমাৰ কি হ'ব ডাঙৰ হ'ব আমাক হৰণ কৰিবলগীয়া সংখ্যা বৰ্তমান কি দুশ দহ আছে এতিয়া দুশ দহত কৰি আমাৰ এই সংখ্যাটো বেছি ডাঙৰ হ'ব এইটো ভাজক হয়নে নহয় ভাজক এতিয়া আমি ভাৰ্য হৰণ কৰোঁতে কি হয় ভাৰ্যটো সদায় কি ডাঙৰ হ'ব লাগে কিন্তু আমাৰ ভাজকটো আমাৰ ডাঙৰ হৈ গ'ল গতিকে আমি কি কৰিম যেহেতু আমার এইটুলে এইটো হরণ যাবান নাই কারণ ইয়াত একটা সংখ্যা দিলে এই ডর হয়ে যাব গতি আমি কি কৰিম এই যে উপর এই জোরাটা আছে এই জোরাটা আমি নমাই আনিম এই জোরাটা নমাই লগে কিন্তু একটা কথা হল ঠিক ইয়াত যেহেতু আমি হরণ ফল নকলো গতি ইয়াত এটা কি হইব জিরো হইব আর ইয়াতো এটা কিন্তু জিরো বহাব পিছত আমি ইয়াত কি বহাই দিম এটা চাপ আমার এটা ফর্টি নাইন আছে এটা ফর্টি নাইন আমি নিশ্চয় আমি এটা ইত্যাদি হাত লাগিব ইয়াত এটা হাত বহাই দিয়াৰ লগে লগে আমাৰ ইয়াতো এটা আমি সাত বহাই দিব লাগিব গতিকে সাত আৰু সাত পূৰ্ণ কৰিলে আমাৰ কিমান পাম ফৰ্টি নাইন তাৰে পিছত কি আছে ফৰ্টি নাইন তাৰমানে সাত সাত গুণ ঊনপঞ্চাছ ন আৰু শূন্য জেগাত চাৰিটো বহি গ'ল আকৌ এটা শূন্য আছে সাত শূন্য শূন্য সাত তিনি গুণ একৈছ তো আমাৰ কি হ'ল এইটো জিৰ' ল'লে গতিকে আমি নিৰ্ও বৰগমৰ কি পালোঁ নিৰ্ণে বৰ্গমূল ইলটো আমাৰ কিমান হ'ল ওৱান ফাইভ ওৱান ফাইভ জিৰ' ছেভেন ত' এনেদৰে তোমালোকে বৰ্গমূল নিৰ্ণয় কৰিব পাৰিবা ত' এইখিনিয়ে আছিল আজিৰ ভিডিঅ'টোত বাকী এই চেপ্টাৰৰ অংকবিলাক মই দিয়া আছে যদি কোনোবাই চোৱা নাই তেতিয়াহ'লে এই ভিডিঅ' ডেছিশ্যন তাৰ লিংকটো পাবা তাতকৈ বাকী অংকখিনি তোমালোকে চাব পাৰিবা ভিডিঅ'টো চাই ভাল লাগিলে ভিডিঅ'টো লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব আজিলৈ আহিলে বাই বাই থেংক ইউ